Hey guys, আপোনাৰ কাৰণে আজি লৈ আহিছো আপোনাৰ মৰমৰ কোম্পানী Samsung M21 আৰু এই মোবাইলটোত আপোনালোকে কি পাব কেনেকুৱা হ'ব এই মোবাইলটো ইয়াৰ ফেসিলিটি কি আছে সকলোখিনি কথা আজি এই ভিডিওটোত ক'বলৈ চেষ্টা কৰিম হয়তো আপুনি যদি বেলেগৰ ভিডিও আছে তাত কি আপোনাৰ এই মোবাইলটোৰ ভাল কথাই শুনে কিন্তু বেয়া কথা কোনেও নকয় আসলতে এই মোবাইলটোৰ ভাল কি গুণ আছে কি বেয়া গুণ আছে সকলোখিনি কথা আজি এই ভিডিওটোত ক'বলৈ চেষ্টা কৰিম আপুনি ভিডিওটো অলপ স্কিপ নকৰি সম্পূৰ্ণকৈ চাই দেখক আহক তেনেলে দেৰি নকৰি আজিৰ ভিডিওটো আমি ষ্টাৰ্ট কৰোঁ হয়তো আপুনি বহুত আগৰ পৰা জানে কিয়নো আপোনাৰ প্ৰথম ল ফোনটো হয়তো Samsung কোম্পানী হ'ব পাৰে কিয়নো মোৰ যেটো প্ৰথম মোবাইল আছিল হেতু Samsung মোবাইল আছিল আপোনাৰ কি মোবাইল আছিল কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু এই আপোনাৰ Samsung M20 যেটো মোবাইল আছে এই মোবাইলটোত মই পাইছো 4GB RAM 64GB ষ্টৰেজ ইয়াৰ দুটা সাইজৰ আছে এটা আছে 6GB RAM 128GB ষ্টৰেজ মানে আপুনি দুটা সাইজত ল'ব পাৰিব দামটো ডিফাৰেন্স হ'ব এটো 4GB আৰু 64GB তো দাম বেলেগ হ'ব আপোনাৰ 6GB আৰু 128GB ষ্টৰেজৰ আপোনাৰ দাম বেলেগ হ'ব এই মোবাইলটোত আপোনাৰ যদি লয় তেতিয়া হলে আপোনাৰ কেনেকুৱা হ'ব এই ভিডিওটো আপুনি সম্পূৰ্ণকৈ চাই থাকক কোৱাৰ আগতে এই বক্সটোৰ ভিতৰত কি আছে আহক আমি আনবক্সিং কৰি চাই লওঁ Samsung M21 আছে 4GB RAM আৰু 64GB ষ্টৰেজ আপুনি বেছি থাকিলে বেছিৰো ল'ব পাৰিব আৰু যদি আপুনি নলয় তেতিয়া ইয়াত মেমৰি কাৰ্ডৰ স্লট আছে হাইব্ৰিড স্লিমছত মানে দুখন সিম লগাৰ পিছত আপুনি মেমৰি কাৰ্ড লগাব পাৰিব আপুনি ষ্টৰেজটো বঢ়াই ল'ব পাৰিব ইয়াত পাইছিলো মই 6.4 ইঞ্চি ফুল HD প্লাছ ডিসপ্লে আপুনি ডিসপ্লেৰ কথা ক'ব নালাগে সুপাৰ মানে এমোলেড ডিসপ্লে আপুনি যদি ভিডিও কোৱালিটি চাই ন ইয়াৰ বহুত আপোনাৰ মজাত ভিডিও কোৱালিটি চলিব কিয়নো আপোনাৰ সুপাৰ এমোলেড ডিসপ্লে যেটো মই আগতে কৈছিলো এমোলেড ডিসপ্লেৰ ওপৰত ভিডিও এটা বনাইছিল আপুনি যদি চোৱা নাই তেতিয়ালে আই বটনত মই ভিডিওটো দি দিম বা ডেসক্ৰিপচনত মই ভিডিওটো দি দিম আপুনি তাৰ পৰা সেই ভিডিওটো চাব পাৰিব আইপিএস আৰু এমোলেডৰ মাজত ডিফাৰেন্স কি যদি মই এই মোবাইলৰ কেমেৰা কথা ক'ব যাওঁ তেতিয়ালে ইয়াত পাও আছে মোৰ 48 মেগাপিক্সেল যেটো মেইন কেমেৰা বেক কেমেৰাৰ কথা কৈছো মই বেক কেমেৰাটো 48 মেগাপিক্সেল ইয়াত তিনিটা কেমেৰা হ'ব এটা হ'ব 48 মেগাপিক্সেল এটা হ'ব আপোনাৰ 8 মেগাপিক্সেল এটা হ'ব আপোনাৰ 5 মেগাপিক্সেল মানে মেইন কেমেৰাটো আছে 48 মেগাপিক্সেল সেকেন্ড আল্ট্ৰা ওয়াইড কেমেৰাটো আছে 8 মেগাপিক্সেল আৰু ডেপথ কেমেৰাটো আছে আপোনাৰ 5 মেগাপিক্সেল যদি আপুনি পিকচাৰ কোৱালিটি মই আপোনাক পিকচাৰ দেখাই দিম এতিয়া কেনেকুৱা পিকচাৰ হয় মোবাইলটোৰ আৰু যদি আপুনি ফ্ৰন্ট কেমেৰা চাব যে ইয়াত আছে আপোনাৰ 20 মেগাপিক্সেল ফ্ৰন্ট কেমেৰা কথাটো কমাই নালাগে 20 মেগাপিক্সেল আপোনাৰ জবৰদস্ত মানে ফটো উঠিব আৰু আপোনাক কেইটামান ফটোৰ কোৱালিটি দেখাই দিছো এটা ফ্ৰন্ট কেমেৰা আৰু মানে বেক কেমেৰাৰ ফটো আপুনি চাব পাৰে এই ফটো কেইটা কোৱালিটি কেনেকুৱা হৈছে সবতকৈ যেটো বস্তু ভাল লাগিছে এইটো মোৰ বেটাৰী যেটো আপোনাৰ 6000 mAh ৰ বেটাৰী আজিলৈকে মই যিমান মোবাইল আনবক্সিং কৰিছো ইয়াত 6000 mAh ৰ বেটাৰী মই আজি ফাৰ্ষ্ট আনবক্সিং কৰিছো এইটো মোবাইলতে আৰু এই মোবাইলটো ইনষ্টিং চলিব আপোনাৰ বেটাৰীটো ক'ব নালাগে আৰু আপুনি আৰামসে চলাব পাৰিব এদিনতকৈ আপুনি বেছি চলাব পাৰিব যদি মই মোবাইলৰ প্ৰচেছৰৰ কথা কোৱা যাতে ইয়াত পাব আপোনাৰ Exynos 9611 প্ৰচেছৰ যেটো নেকি অক্টা-কোৰ প্ৰচেছৰ হয় 10 nanometerত কাম কৰিব এই প্ৰচেছৰটো আৰু যদি ইয়াৰ কম্পেয়াৰ কৰিব আছে কোৱালকমৰ লগত তেতিয়ালে যেটো প্ৰচেছৰ আছে 675 আৰু 665 লগত আপুনি কম্পেয়াৰ কৰি চাব পাৰে এই প্ৰচেছৰটো আৰু যেটো আপোনাৰ ইয়াতে গ্ৰাফিক্স আছে মানে জিপিইউ আছে আপুনি গেম খেলাৰ কাৰণে ইয়াত পাব আপোনাৰ মালিৰ G72 এই মোবাইলটোত মোৰ কি বেয়া লাগিল সবৰে ভাল গুণ থাকে বেয়া গুণ থাকে সেই হিচাপে মই ক'ব গৈছো এই মোবাইলটোত বাৰু কি মানে মোৰ বেয়া লাগিল মোৰ মতেহে বেয়া লাগিল আপোনাৰ মতে হয়তো ভাল লাগিব পাৰে আপুনি মোক কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আপোনাৰ মোৰ পইণ্টটো আৰু আপোনাৰ মনে মতামতটো মিলে নে নিমিলে মোৰ প্ৰথমতে বেয়া লাগিল ইয়াত এটা কাভাৰ নাহিল
2 নম্বৰত আহিল যেটো আপোনাৰ 600 মানে 6000 mAh যেটো বেটাৰি আছে এটুক চাৰ্জ কৰিবলৈ দিছে মাত্ৰ আপোনাৰ 15 ওয়াটৰ এডাল চাৰ্জ আছে যেটো নেকি আপোনাৰ 0 ৰ পৰা যদি 100 টক লৈ চাৰ্জ কৰিবলৈ গ'লে কমসে কম 2 ঘণ্টাৰ ওপৰত লাগি যায় মোৰ ডিসপ্লেৰ কথা কোৱা যায় ইয়াত সুপাৰ এমোলেড দিছে বহুত ভাল ডিসপ্লে দিছে স্যামসাঙত এই ইমান প্ৰাইজৰ ভিতৰত যদি সুপাৰ এমোলেড ডিসপ্লে আছে বহুত খিনে ভাল দিছে কিন্তু যেটো প্ৰটেকচন দিছে গৰিলা গ্লাছ 5 দিব লাগিছে কিন্তু ইয়াত দিছে 3 যেটো নেকি বৰ্তমান যিবিলাক মোবাইল আছে 5 আহি আছে কিন্তু ইয়াতে দিছে 3 আৰু যেটো মোৰ বডিৰ ক্ষেত্ৰত ইয়াৰ কিছু মোৰ বেয়া লাগিছে কিয় এটো হৈছে প্লাষ্টিক বডি এটা প্ৰবলেম মানে ক্ৰেচ আহি যাব পাৰে অলপ মানে কিবা হলে যদি মেটেল বডি হলে এইখিনি প্ৰাইজৰ ভিতৰত বা গ্লাছ বডি হলে তেতিয়ালে বহুত খিনে ভাল হলে আৰু এইকেইটাই মোৰ মানে বেয়া লগা পইণ্ট আপোনাৰ হয়তো এইকেইটা পইণ্ট বেয়া নালাগিব পাৰে আপুনি মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব এতিয়া কথা হল এই মোবাইলটোৰ বাৰু দাম কিমান হ'ব আপুনি যদি 4GB আৰু 64GB ষ্টৰেজ তোলে তেতিয়া পাব 12999 টকাত আৰু যদি আপুনি 6GB আৰু 128GB ষ্টৰেজ থকা ললে তেতিয়া পাব আপুনি 14999 টকাত আশা কৰিছো আপোনাৰ ভিডিওটো চাই ভাল লাগিল আপোনালোকৰ যদি ভিডিওটো চাই ভাল লাগিল তেতিয়া লাইক বটন এটা লাইক কৰি দিব আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিও চাব বিচাৰে তেনেহলে মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ এইখিনি আকৌ এটা নতুন ভিডিওত আপোনাক লগ পাম বুলি আশা ৰাখিল ধন্যবাদ